Hello everybody, আজি মই আপোনালোকৰ আগত দুবিধ চাটনি ৰেচিপি লৈ আহিছো ভাতৰ লগত অকমান চাটনি হলে এনি ভাতখিনি খাই ভাল লাগে নহয়নে এবিধ হৈছে মৰানাদৰ চাটনি আৰু আনবিধ হৈছে হাতবিধ ঔষধি গুণযুক্ত হাকৰ চাটনি সো ভিডিওটো হেকলিকে চাব আৰু যদি ভাল লাগে লাইক কমেন্ট কৰিব আৰু যিসকলে প্ৰথম চাইছে মোৰ চেনেলটো সেইসকলে ছাবস্ক্রাইব কৰিব সো বলকচোন বনাও আজি সো মই চাটনিটো বনাবলৈ মৰাণ আদা লৈছোঁ এইটো এই ৰেগুলাৰ ইউজ কৰা আদাটো নহয় এইটো মৰাণ আদাটো হয় অলপ পুদিনা লৈছোঁ অলপ ধনিয়া লৈছোঁ আৰু মই শুকান জলকীয়া কেইটামান অলপ ৰোষ্ট কৰি লৈছোঁ আদা কিটুকুৰা অলপ সৰু সৰুকৈ কাটি লৈছোঁ গোটেই কিটুকুৰা মই এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ আৰু মই এতিয়া গোটেইখিনি মই মিক্সাৰ জাৰটোত ভৰাই দিম জলকীয়াকেইটা ৰোষ্ট কৰি ল'লে খাই অকণমান টেষ্টটো বেলেগ লাগে ভাল লাগে সেইবাবে মই এনেকুৱা শুকান জলকীয়া ৰোষ্ট কৰি দিছোঁ ইয়াত সেইকেইটা অলপকৈ কাটি আধা চামুচ নিমখ লৈছোঁ আৰু মই এয়া গ্ৰাইণ্ড কৰি দিম আনহাতে মই আজি হাতবিধ ঔষধি গুণযুক্ত এটা চাটনি বনাবলৈ লৈছোঁ পুদিনা লৈছোঁ অলপমান নৰসিংহ লৈছোঁ অলপমান সৰু আৰু ডাঙৰ দুইটা টেঙেচি লৈছোঁ মানিমুনি লৈছোঁ সৰু মানিমুনিটো মচন্দৰি লৈছোঁ অলপমান ভেদাইলতা লৈছোঁ কেইডালমান মান ধনিয়া লৈছোঁ অলপ ৰচুন কেইফুটামান আৰু জলকীয়া কেইটামান লৈ এইখিনিও মই গোটেইখিনি একেলগতে গ্ৰাইণ্ড কৰি ল'ম অলপ সৰু সৰুকৈ ছিঙি দিছোঁ গোটেইখিনি মই আকৌ এইখিনিও গ্ৰাইণ্ড কৰি ল'ম নিমখ আধা চামুচ দি দিছোঁ এয়া মোৰ দুবিধ চাটনি ৰেডি হৈ গ'ল এবিধ ঔষধি গুণযুক্তৰে ভৰা চাটনি আৰু আনবিধ মৰাণ আদা সঁচাকৈ টেষ্টি হৈছিল খাবলৈ আপোনালোকেও ট্ৰাই কৰি চাবচোন আজিলৈ আহোঁ থেংক ইউ বাই বাই